নমস্কাৰ, গ্ৰন্থপ্ৰেমীসকলৰ বাবে এটা ভাল খবৰ লৈ আহিছোঁ, কিয়নো গুৱাহাটী মহানগৰীত 30 ডিচেম্বৰৰ পৰা অনুষ্ঠিত হ'ব গ্ৰন্থমেলা। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। 30 ডিচেম্বৰৰ পৰা গুৱাহাটী গ্ৰন্থমেলা অনুষ্ঠিত হ'ব আৰু অসম প্ৰকাশন পৰিষদৰ উদ্যোগত অনুষ্ঠিত হ'ব গুৱাহাটী গ্ৰন্থমেলা। 33তম গুৱাহাটী গ্ৰন্থমেলাক লৈ ইতিমধ্যে প্ৰস্তুতি তুংগত হৈ উঠিছে আৰু বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছিল কৰোণাকালীন পৰিস্থিতিৰ বাবে গ্ৰন্থপ্ৰেমী ৰাইজ কিছু উৎকণ্ঠিত হৈ থকা পৰিলক্ষিত হৈছিল। আৰু এইবাৰৰ গ্ৰন্থমেলা অনুষ্ঠিত নহ'ব নেকি, এনেধৰণৰ কিছু প্ৰশ্ন উত্থাপন হৈছিল। কিন্তু অৱশেষত আহিল ভাল খবৰ, 30 ডিচেম্বৰৰ পৰা গুৱাহাটী গ্ৰন্থমেলা অনুষ্ঠিত হ'ব। প্ৰায় 120খন গ্ৰন্থ বিপণীয়ে ভাগ ল'ব গ্ৰন্থমেলাত। ইতিমধ্যে এই গ্ৰন্থমেলাৰ কৰ্তৃপক্ষই জনাইছে এই কথা। আৰু 12দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব গুৱাহাটী গ্ৰন্থমেলা। চান্দমাৰীস্থিত অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠান খেলপথাৰত গ্ৰন্থমেলা অনুষ্ঠিত হ'ব প্ৰতিবাৰৰ দৰে। আৰু গ্ৰন্থমেলাত বিশিষ্ট অতিথি হিচাপে থাকিব য়েছে দৰ্জে থংচি, লগতে সন্মানীয় অতিথি হিচাপে থাকিব লেখক চিন্তাপীঠ তথাগত ৰায়। আৰু গ্ৰন্থমেলাত মুকলি কৰা হ'ব প্ৰথমখন অসমীয়া ধ্বনি অভিধান। 30 ডিচেম্বৰৰ পৰা গুৱাহাটীত গ্ৰন্থমেলা অনুষ্ঠিত হ'ব। অসম প্ৰকাশন পৰিষদৰ উদ্যোগত অনুষ্ঠিত হ'ব গুৱাহাটী গ্ৰন্থমেলা। 33তম গুৱাহাটী গ্ৰন্থমেলাক লৈ ইতিমধ্যেই প্ৰস্তুতি তুংগত হৈ উঠিছে উঠা পৰিলক্ষিত হৈছে আৰু গ্ৰন্থপ্ৰেমীৰ মাজতো এক ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। আৰু বিভিন্ন সময়ত কৰোণাকালীন পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি গ্ৰন্থপ্ৰেমীসকল কিছু উৎকণ্ঠিত হৈ আছিল। গ্ৰন্থমেলা অনুষ্ঠিত নহ'ব বুলিও বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন হৈছিল। আৰু 33তম গুৱাহাটী গ্ৰন্থমেলাক লৈ এটা প্ৰস্তুতি তুংগত হৈ উঠিছে। গ্ৰন্থপ্ৰেমীৰ মাজত দেখিবলৈ পোৱা গৈছে আনন্দৰ উপন্যাস। প্ৰায় 120খন গ্ৰন্থ বিপণীয়ে ভাগ ল'ব গ্ৰন্থমেলাত। 12দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব গুৱাহাটী গ্ৰন্থমেলা। চান্দমাৰীস্থিত অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠান খেলপথাৰত গ্ৰন্থমেলা অনুষ্ঠিত হ'ব আৰু গ্ৰন্থমেলাত বিশিষ্ট অতিথি হিচাপে থাকিব য়েছে দৰ্জে থংচি, লগতে সন্মানীয় অতিথি হিচাপে থাকিব লেখক চিন্তাবিদ তথাগত ৰয়। আৰু গ্ৰন্থমেলাত মুকলি কৰা হ'ব প্ৰথমখন অসমীয়া ধ্বনি অভিধান।